মৰমৰ ছাত্ৰ-ছাত্ৰীসকল বড় চাইছে তোমালোকে কোৱেশ্চন নম্বৰ 5 ইয়াত এইটো ছবি তোমালোকক দিয়াই আছে কোৱেশ্চন নম্বৰ 1 ত কি আছে পেপাৰ 1 ত the triangle APB is congruent to triangle AQB APB মানে এইটো triangle আৰু এইটো triangle congruent বুলি আমাক দেখুৱাব লাগে সৰ্বাংগ সম বুলি দেখুৱাব লাগে আমি স্টার্ট কৰিছো তোমালোকে ফার্স্ট লিখিবা কোশ্চেন নাম্বার 5 or সলিউশন 5 or দি সলিউশন দিলা এই কোণটো এইটো কোণৰ সমান কিয় এইটো কোণ এই দুটা কোণ সমান কাৰণ ইহত 90 ডিগ্ৰী এই দুটা কোণৰ নাম কি হ'ব চিত্ৰৰ পৰা এনেকৈ লিখিবা তোমালোকে চিত্ৰৰ পৰা মানে এংগেল AQB মানে এইটো কোণৰ কথা কৈছো ফাইন equal to কি হ'ব তোমালোকৰ এংগেল APB তো equal to 90 ডিগ্ৰী এটা তোমালোকে ব্ৰেকেট লিখিবা দিয়া আছে এটা কিন্তু তোমালোকক দিয়া আছে ফাইন আৰু কি দিয়া আছে মানে এই কোণটো যে আছে এই কোণটোক এই L যে আছে L এ সমদ্বিখণ্ডিত কৰিছে তাৰ মানে এই কোণটো এইটো কোণৰ সমান তেনেহলে আমি লিখিম আৰু এইটো কোণৰ নাম কি হ'ব BAQ angle BAQ is equal to angle এইটো কোণৰ নাম কি BAP ওকে তোমালোকে কি কৰিবা যে L angle A ৰ সমদ্বিখণ্ডক এইটো কিন্তু ব্ৰেকেটত লিখিবা তেহলা দুটা কোণ তোমালোকে পাই গলা আৰু এইটো বাহু চাইছে নহয় মানে AB বাহু এইটো ত্ৰিভুজটো আছে এইটো ত্ৰিভুজটো আছে তেনে তোমালোকে লিখিবা AB is equal to AB ব্ৰেকেটত কি লিখিবা সাধাৰণ বাহু লিখিলা নহয় এতিয়া তোমালোকে তিনটা পইণ্ট পাইছা এইটো পইণ্ট পালা তোমালোকৰ এংগেলৰ কাৰণে এইটো পইণ্ট পালা এংগেলৰ কাৰণে আৰু এইটো পইণ্ট পালা তোমালোকে সাইডৰ কাৰণে therefore তোমালোকে লিখিবা ট্ৰায়াঙ্গেল চিত্ৰমতে দিবা APB is congruent to triangle AQB ব্ৰেকেটত লিখিবা তোমালোকে ASA শৰ্ত মতে বা স্বীকাৰ্য মতে হৈ গল তোমালোকৰ এটা প্ৰুফ আৰু 2 নম্বৰৰ ক্ষেত্ৰত যেহেতু ত্ৰিভুজ দুটা সৰ্বাংগ সম সেইকাৰণে লিখিব পাৰা BP equal to BQ হল এইবাৰ তোমালোকক কোৱেশ্চন নম্বৰ 6 টো মই সলভ কৰাই দিছো তোমালোকে চিত্ৰ চাইছে এনেকৈ দিয়া আছে আৰু দেখুৱাব লাগে BC equal to DE BC কোনটো BC মানে এই দীঘলীয়া বাহুটো সমান সমান DE বুলি প্ৰমাণ কৰিব লাগে এইটো প্ৰমাণ কৰিবলৈ যাওঁতে আমি দুটা ত্ৰিভুজ সৰ্বাংগ সম বুলি আমাক ফাৰ্স্ট প্ৰমাণ কৰিব লাগিব তাৰ পিছতহে আমি কৰিব পাৰিম কি যেটা প্ৰমাণ কৰিব দিছে হেটো প্ৰমাণ কৰিবলৈ সক্ষম হ'ম কমন ইয়াত চাইছা তোমালোকে দুটা ত্ৰিভুজ আছে ইয়াত তোমালোকৰ কনফিউজ হ'ব বুলি মই এনেকৈ তোমালোকক দি দিছো ABC এইটো ফাইন তাৰ পিছত ADE এতিয়া তোমালোকে চাইছা AB equal to AD দি আছে মানে এইটো বাহুৰ সমান এটো দি আছে তোমালোকে লিখিবা ইয়াত AB equal to AD কিয় কাৰণ তোমালোকৰ দিয়া আছে ফাইন লিখিলা তাৰ পিছত তোমালোকৰ আৰু কি দিছে AC equal to A এইটো বাহুৰ সমান বুলি তোমালোকক দিয়া আছে তোমালোকে লিখিবা আৰু AC সমান সমান AE এটা তোমালোকক দিয়া আছে ফাইন এইটো দিয়া আছে বুলি লিখিলা এতিয়া আৰু কি দিছে তোমাক BAD এই কোণটো কোণৰ সমান বুলি দিছে EAC এইটো কোণৰ সমান হয়তো বুজি পাইছা
তেনেহ'লে ইয়াত আকৌ লিখিবা তোমালোকে, কাৰণ দুবাৰ আয়ু আৰু তোমালোকে লিখিব নোৱাৰিবা। আকৌ এংগেল BAD ইকুৱেল টু এংগেল EAC, এইটো তোমালোকৰ দিয়া আছে, ব্ৰেকেটৰ ভিতৰত লিখিবা তোমালোকে, দিয়া আছে বা কমা দিলেও হ'ব। এতিয়া কথা হ'ল কি, এই কোণডোখৰ যে আছে, এই কোণডোখৰ আমি দুয়োফালে প্লাছ কৰিম। দুয়োফালে প্লাছ কৰিলে আমি কি পাওঁ চোৱাচোন, হুইচ ইমপ্লাইজ এংগেল BAD প্লাছ এংগেল, এইডোখৰ এংগেলৰ নাম হ'ব DAC। DAC ইকুৱেল টু EAC তো আছে, আকৌ এইটো ইয়াতো যোগ কৰিব লাগিব, হয় নাই? তেহে আমাৰ ইকুৱেল থাকিব DAC। তোমালোকে লিখিলা ইমপ্লাইজ এইটো কোণ আৰু এইটো কোণ যোগ কৰিলে তোমালোকৰ কি হ'ব, BAC, এংগেল BAC। ঠিক তেনেকৈ এইটো কোণ আৰু এইটো কোণ যদি তোমালোকে যোগ কৰা, ক্ৰছ দিছোঁ ৰ'বা, এইটো কোণ যোগ কৰিলে তোমালোকে পাবা EAD, এংগেল EAD। ফাইন। এতিয়া তোমালোকে চাইছা দুটা বাহু সমান পাইছা, এইটো ছাইড আৰু তোমালোকৰ দুটা এংগেল সমান হ'ল, তাৰমানে BAC এই কোণটো, তাৰপিছত DAE এই কোণটো বা EAD এই কোণটো, হয় নাই? এই দুটা কোণো আমাৰ সমান হৈ গ'ল নহয়? তেনেহ'লে ত্ৰিভুজ দুটা কি হ'ব, সৰ্বাংগ সম। এইটো কিন্তু তোমালোকৰ এংগেল। Therefore triangle তোমালোকে লিখিবা ABC is congruent to, মানে এইটো ত্ৰিভুজৰ congruent মানে তোমালোকে কি কোৱা, সৰ্বাংগ সম। congruent to ADE লিখিলা। চৰ্তটো কি হ'ব, SSA, তাৰমানে SAS চৰ্ত মতে লিখিলা নহয় এইটো, ফাইন। এতিয়া যেহেতু এই দুটা ত্ৰিভুজ সৰ্বাংগ সম, তাৰে এইটো বাহুৰ সমান, এইটো বাহুৰ সমান, অট'মেটিকেলি কি হ'ব, এইটো বাহুৰ সমান হ'বই, হুইচ ইমপ্লাইজ তেনেহ'লে কি হ'ব, BC is equal to DE। proved, প্ৰুভ হৈ গ'ল। আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল পাবা, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। চোৱাৰ কাৰণে ধন্যবাদ।